নমস্কাৰ, আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। এই ভিডিঅ'টোত আমি কথা পাতিম পাইলছৰ ওপৰত, অৰ্থাৎ কেঁচুমূৰীয়া বেমাৰৰ বিষয়ে। এই বেমাৰটোৰ বিষয়ে বহুতে প্ৰশ্ন কৰি আছিলে, সেইবাবে ভাবিলোঁ আজি ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আনো। কেইটামান দৰকাৰী কথা, কি কৰিবলগীয়া, কি কৰিব নালাগে, কেনেকুৱা ধৰণৰ খাদ্য খালে ভাল হয়, বা কি কি ভুলৰ বাবে এনেকুৱা প্ৰব্লেম হয়, সেই সকলোখিনি আজি এই ভিডিঅ'ৰ যোগেৰে আলোচনা কৰিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ অনুগ্ৰহ কৰিলোঁ, আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি থব বুলিও আশা ৰাখিলোঁ। প্ৰথমতে জানিবলৈ চেষ্টা কৰোঁ যে এই বেমাৰটো কিয় হয়। আমাৰ শৰীৰত সকলোৰে শৰীৰত সকলো অংশতে ভেইনছ থাকে, অৰ্থাৎ শিৰসমূহ থাকে। আমি সকলোৱে জানো শিৰৰ বিষয়ে, আৰু আমাৰ পায়খানা যোৱা বাটৰ অংশটো তেনেধৰণে শিৰ থাকে। সেই শিৰসমূহ কেতিয়াবা বিভিন্ন প্ৰেছাৰ পোৱাৰ ফলত কেতিয়াবা ফুলি উঠে, আৰু সেই ফুলি উঠিলেই সেই অংশটোত বিষ দিবলৈ আৰম্ভ কৰে, কেতিয়াবা তেজ ওলাবলৈ আৰম্ভ কৰে, কেতিয়াবা খজুৱতি হ'বলৈ আৰম্ভ কৰে, আৰু এই বেমাৰটোকে পাইলছ বুলি কোৱা যায়। সাধাৰণ ভাষাত যদি বুজাবলৈ যাওঁ, আমি কেতিয়াবা নহয় কেতিয়াবা হয়তো আমি তেজ পৰীক্ষা কৰি সকলোৱে পাইছোঁ। সেই তেজ পৰীক্ষা কৰোঁতে আপোনালোকে যদি মন কৰে, শিৰডালৰ পৰা যেতিয়া তেজ লয় এই হাতৰ অংশৰ পৰা, তেতিয়া এডাল ৰছী বা কিবা এডাল এনেধৰণে ফিটা এডাল বান্ধি দিয়ে এইখিনিত, আৰু এই বান্ধি দিয়াৰ কাৰণটোৱে হৈছে যাতে শিৰকেইডাল ফুলি আহে বা দেখিবলৈ সক্ষম হয়। আৰু আপোনালোকে যদি মন কৰে, এইখিনিত যদি টাইটকৈ বান্ধি দিয়ে, তেতিয়া আমাৰ এই শিৰসমূহ বেছি ভালকৈ দেখিবলৈ পোৱা যায়, অৰ্থাৎ ই ফুলি যায় আৰু নীলা ৰঙৰ ওলাই পৰে, আৰু তেতিয়া সেই তেজ ল'বলৈ চিৰিঞ্জেদি সহায় হয়। সেই একেটা কথা আমাৰ পাইলছৰ ক্ষেত্ৰতো হ'ব পাৰে, অৰ্থাৎ কনষ্টেণ্ট প্ৰেছাৰ যেতিয়া পাই থাকে সেই পায়খানা কৰা বাটত বিভিন্ন কাৰণত, সেই প্ৰেছাৰৰ ফলত তাত থকা শিৰসমূহো তেনেধৰণে ফুলি যায়, সেউজীয়া হৈ যায় বা ৰঙা পৰি যায়। আৰু সেই ফুলি যোৱাৰ পিছত লাহে লাহে সি বহুত দিন যেতিয়া হৈ থাকে এনেকুৱা প্ৰব্লেমটো, তেতিয়া সি পাইলছলৈ কনভাৰ্ট হৈ যায়, আৰু ইয়াৰ বহুত বেছি কমপ্লিকেশ্যন পিছলৈ হ'বও পাৰে। সেইবাবে সময়ত মেইনটেইন কৰি ৰখাটো অতি দৰকাৰী। কিছু ক্ষেত্ৰত পাইলছৰ অপাৰেশ্যনৰ প্ৰয়োজন পৰে, যদিও বহু ক্ষেত্ৰত দেখা পোৱা যায় যে কিছুমান সাধাৰণ কথা যদি আমি মেইনটেইন কৰি ৰাখোঁ বা মানি চলোঁ, তেনেহ'লে বহুত সহজতে ইয়াক কণ্ট্ৰল কৰি ৰাখিব আমি পাৰোঁ। আহক তেনেহ'লে পলম নকৰি সেই ঘৰুৱা টিপছসমূহ, কি কি কৰিব লাগে, কি কি কৰিব নালাগে, সেইখিনি কথা পাতোঁ। প্ৰথমটো দৰকাৰী কথা যে বহাৰ ওপৰত, বহি থকা পজিশ্যনটোৰ ওপৰত আমি বিশেষকৈ গুৰুত্ব দিব লাগে যদি পাইলছৰ প্ৰব্লেম আছে। আৰু কেনেধৰণে গুৰুত্ব দিব লাগে সেইটো হৈছে যে যিসকল লোকে বহুত দেৰি চকীত বহি থাকে, তেওঁলোকৰ তলৰ অংশত সেই পায়খানা কৰা বাটত প্ৰেছাৰটো বাঢ়ি যায়, আৰু প্ৰেছাৰটো বাঢ়ি যোৱাৰ ফলত পাইলছৰ প্ৰব্লেমটো বেছিকৈ দেখা পোৱা দিয়ে। সেইবাবে বহুত দীঘলীয়াভাৱে বহাৰ ছিষ্টেমটো বা বহুত দীঘলীয়াভাৱে বহাৰ অভ্যাসটো আমি এৰিব লাগে। আৰু যিসকলৰ পাইলছৰ প্ৰব্লেম আছে, তেওঁলোকে খুব বেছি চে বেছি আধা ঘণ্টা সময় বহাৰ পিছতে থিয় হৈ পেলাই, বহুত দেৰি নহয়, 5 মিনিট সময়ো যদি খোজকাঢ়ি পেলাই পুনৰ এবাৰ বহে, তেনেহ'লে অপকাৰ নহয়। আৰু সেয়াই নহয়, লগতে বহাৰ সময়ত যদি আপোনালোকে বহুত বেছি টাইট বেল্ট এডাল মাৰি লয় বা বহুত বেছি টাইট ড্ৰেছ পিন্ধে, সিও অপকাৰ কৰিব পাৰে। সেইবাবে যিমান পাৰে ঢিলা কাপোৰ পিন্ধিবলৈ চেষ্টা কৰিব। বহাৰ ক্ষেত্ৰত আৰু এটা দৰকাৰী কথা যে আমি যেতিয়া পায়খানা কৰিবলৈ যাওঁ, সেই সময়ত কনষ্টিপেশ্যন বা ইত্যাদি প্ৰব্লেমৰ বাবে বহুত দেৰি যদি পায়খানাত জোৰ দি থকা হয়, তেনে ক্ষেত্ৰতো পাইলছৰ প্ৰব্লেমে দেখা দিয়ে আৰু বহুত বেছি অপকাৰ কৰিবলৈ ধৰে। সেইবাবে অকল চকীত বহা কথাই নহয়, পায়খানা কৰোঁতেও 3 মিনিটতকৈ বেছি সময় আচলতে তাত বহি জোৰ দি থাকিলে তাত প্ৰব্লেম হ'ব পাৰে, আৰু সেইবাবে সেই অভ্যাসটো আমি কমাব লাগে। এতিয়া যদি পায়খানা কৰোঁতে সময় বেছিকৈ লয়, তেনেহ'লে আমি অৱশ্যে তাত বহিবই লাগিব। সেইবাবে কি কৰিব লাগিব যে আমাৰ পায়খানাটো সহজতে হয় সেইটোৰ ওপৰত গুৰুত্ব দিব লাগিব, আৰু সহজতে সোনকালে পায়খানা হ'বৰ বাবে আমাৰ খাদ্যটো বহুত নিৰ্ভৰ কৰে। যিমান আপোনালোকে ফাইবাৰযুক্ত খাদ্য খাব, ছলিউবল ইনছলিউবল দুটা ধৰণৰ ফাইবাৰ পোৱা যায়, দুইটা ধৰণৰ ফাইবাৰযুক্ত খাদ্য আমি যদি খাবলৈ আৰম্ভ কৰোঁ, তেতিয়া আমাৰ পায়খানাটো ঢিলা হয়। ছলিউবল ফাইবাৰে আমাৰ পায়খানাটো ঢিলা কৰে আৰু ইনছলিউবল ফাইবাৰে আমাৰ পায়খানাটো ঠেলি বাহিৰলৈ উলিয়ায়। সেইবাবে দুইটা ধৰণৰ ফাইবাৰে বহুত বেছি প্ৰয়োজনীয় খাদ্যৰ ক্ষেত্ৰত। আৰু সেই খাদ্যৰ ক্ষেত্ৰত কি কি খাদ্যত এই ফাইবাৰ পোৱা যায়, সেইটো হৈছে যে সকলো ধৰণৰ পাচলিতে ফাইবাৰ ভৰপূৰ পৰিমাণে থাকে। বিভিন্ন ক্ষেত্ৰত অত্যন্ত বেছি তেল, স্পাইচি জাতীয় খাদ্য বা আমাৰ মাংস, এনেকুৱা ধৰণৰ বস্তুসমূহত ফাইবাৰ কোৱাণ্টিটিটো কমকৈ থাকে। অৱশ্যে শাক পাচলিত ইয়াত ভৰপূৰ পৰিমাণে পাব পাৰে। যদি অন্যান্য বস্তু খাই পেলাই আমাৰ পেট ভৰাই
থওঁ আৰু শাক পাচলিত গুৰুত্ব কমকৈ দিওঁ তেনে ক্ষেত্ৰত আমাৰ ফাইবাৰটো আমাৰ শৰীৰত কমি যায় আৰু তেতিয়া আমাৰ পায়খানাৰ যিটো কনচিষ্টেঞ্চি অৰ্থাৎ যেনেকুৱা প্ৰকৃতিৰ হ'ব লাগে সেই প্ৰকৃতিৰো নহয় আৰু সেইবাবে তাক উলিওৱা কঠিন হৈ পৰে ফাইবাৰযুক্ত খাদ্যৰ ভিতৰত বিনছ ব্ৰকলি আৰু ফুলকবি বন্ধাকবি এইসমূহত বহুত বেছি ফাইবাৰ পোৱা যায় তাৰ উপৰিও শাকতো বহুতখিনি ফাইবাৰ পোৱা যায় আন এটা খাদ্য সেইটো হৈছে কল কল এই ক্ষেত্ৰত বহুত ভাল কাম কৰে পায়খানাৰ বাবে বহুত বেছি ভাল হয় ই পায়খানা ঢিলা কৰে সেইবাবে পকা কল খাবলৈ চেষ্টা কৰিব লাগে আৰু সেয়াই নহয় তাৰ উপৰিও অমিতা আমাৰ পায়খানাৰ বাবে পাইলছৰ প্ৰব্লেমৰ বাবে বহুত ভাল কেঁচা আৰু পকা অমিতাই দুয়োটাই আমি খাদ্যত খাবলৈ গুৰুত্ব দিব লাগে এইকেইটা খাদ্য যিকেইটা মই কৈ গ'লোঁ এইকেইটা খাদ্যত সাধাৰণতে আমি গুৰুত্ব দিব লাগে যাতে আমাৰ ডেইলি তালিকাত খাদ্য তালিকাত কিবা নহয় কিবা এটা বস্তু আমি খাওঁ ইয়াৰ ভিতৰত এতিয়া আহোঁ ইয়াৰ পিছৰটো টিপছলৈ সেইটো হৈছে যিসকলৰ পাইলছৰ প্ৰব্লেম থাকে তেওঁলোকে বহুত বেছি কঠিন বা গধুৰ বস্তু দাঙিবলৈ চেষ্টা কৰিব নালাগে যিমান আপোনালোকে গধুৰ বস্তু দাঙিব সিমানেই আমাৰ পায়খানা যোৱা বাটত প্ৰেছাৰ বেছি পৰে আৰু তাৰ ফলত এই ভেইনছসমূহ জেগাৰ পৰা বাহিৰলৈ ওলাই আহিব পাৰে আৰু বেছিকৈ ফুলি যাব পাৰে সেইবাবে পাইলছৰ বেমাৰ যিসকলৰ আছে তেওঁলোকে কেতিয়াও গধুৰ বস্তু দাঙিব নালাগে এতিয়া জানিবলৈ চেষ্টা কৰোঁ যে কি মূল কাৰণটোৰ বাবে এই পাইলছৰ প্ৰব্লেমটো বেছিকৈ হয় সেই মূল কাৰণটোৱেই হৈছে যে আমাৰ পায়খানাৰ যদি প্ৰব্লেম থাকে অৰ্থাৎ কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকে তেতিয়া পাইলছ হোৱাৰ সম্ভাৱনা বেছিকৈ দেখা পোৱা যায় লগতে অ'ভাৰৱেইট হ'লে আৰু বেছি ৰিস্ক বঢ়াই দিয়ে আৰু কি হয় এই পায়খানা যিটো টান হোৱা বুলি কৈছোঁ কনষ্টিপেশ্যন বুলি যিটো কৈছোঁ সেইটোৱে এইটোৱে নুবুজায় যে অকল পায়খানা টান হ'লেই যে ই প্ৰব্লেম কৰিব কেতিয়াবা এনেকুৱাও হয় যে পায়খানা হয়তো হয় কিন্তু খোলোচাকৈ নহয় বহুত দেৰি বহিব লাগে বহুত বেছি জোৰ দিব লাগে তেতিয়া পায়খানাটো হয় বা কেতিয়াবা ৰেগুলাৰ বেচিছত নহয় আমাৰ পায়খানাত সেই ক্ষেত্ৰতো একে সেই প্ৰব্লেমটোকো আমি কনষ্টিপেশ্যন বুলি কওঁ এনেকুৱা পায়খানাৰ যিকোনো খেলিমেলি থাকিলেই সাধাৰণতে পাইলছৰ প্ৰব্লেম হোৱা বেছিকৈ দেখা পোৱা যায় এতিয়া আমি কথা পাতিম তেনেই সহজ কেইটামান উপায়ৰ বিষয়ে যিকেইটাৰ উপায়ৰ সহায়ত ইয়াৰ বিষটো আমি কমাবলৈ সক্ষম হ'ম তেজ ওলোৱাটো বন্ধ কৰিবলৈও সক্ষম হ'ম আৰু লগতে যিটো অশান্তিকৰ ভাৱ এটা আহি থাকে সেই অশান্তিকৰ ভাৱটোৰ পৰা আমি মুক্ত হ'ম আৰু এই যিখিনি মই ক'বলৈ ওলাইছোঁ এইখিনি প্ৰক্ৰিয়া ৰেগুলাৰলি কৰিব নিশ্চয় আপোনালোকে বহুতখিনি মেইনটেইন কৰিবলৈ সক্ষম হ'ব প্ৰথমটো উপায় হৈছে ৱাৰ্ম বাথ অৰ্থাৎ আপোনালোকৰ পায়খানা যোৱা বাটৰ অংশত গৰম সেক দিয়াৰ প্ৰয়োজন এতিয়া গৰম সেক সেইখিনি জেগাত কেনেধৰণে দিব এখন টাৱেল ভাল গৰম পানী তিয়াই লৈ পেলাই চেপি পেলাই পানীখিনি উলিয়াই দিয়াৰ পিছত যিটো গৰম ভাৱ থাকে সেই টাৱেলখন সেই অংশখিনিত লগাই দিলে বহুতখিনি আপোনালোকে ৰিলিফ পাব দিনটোত এই সেকটো আপোনালোকে তিনিবাৰ দিব লাগিব আৰু বিশেষকৈ গুৰুত্ব দিব লাগিব যে পায়খানা কৰাৰ পিছত এই সেকটো দিব লাগিব তিনিবাৰটো দিবই লাগিব তাৰ উপৰিও পায়খানা কৰাৰ পিছত এই প্ৰচিডিঅ'ৰটো আপোনালোকে কৰিলে বহু ক্ষেত্ৰত আপোনালোকৰ বিষ কমিবলৈ আৰু যিটো অশান্তিকৰ ভাৱ এটা লাগি থাকে সেই ভাৱটোৰ পৰা বাচিবলৈ সক্ষম হ'ব তাৰ দ্বিতীয়টো উপায় হৈছে আইচ পেকেও ই বহুতখিনি সহায় কৰে আইচ পেকে কেনেধৰণে সহায় কৰে যদি বিষ বহুত বেছিকৈ হৈছে তেজ ওলাবলৈ আৰম্ভ কৰিছে তেনেহ'লে আইচ পেকো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে পাইলছৰ একচুৱেলি দুটা ভাগ থাকে এটা বাহিৰত হ'ব পাৰে এটা ভিতৰতো হ'ব পাৰে এই ভেইনছসমূহ ভিতৰতো ফুলি যাব পাৰে আৰু বাহিৰলৈ ওলাই নাহিবও পাৰে আৰু কেতিয়াবা এই ভেইনছসমূহ বেছি দিন হৈ গ'লে ই লাহেকৈ জোৰ দিওঁতে দিওঁতে বাহিৰতো ওলাই যাব পাৰে বাহিৰত ওলাই আহিলেও আপোনালোকে আইচ পেক ব্যৱহাৰ কৰিব পাৰে আৰু গৰম পানীৰ সেক দুয়োটাই ব্যৱহাৰ কৰিব পাৰে আইচ পেক কেনেধৰণে ব্যৱহাৰ কৰিব বৰফ এটুকুৰা লৈ পেলাই ভালকৈ এখন কটন কাপোৰে বান্ধি ল'ব আৰু বান্ধি লৈ পেলাই সেই বিষ অংশত আপোনালোকে 5 মিনিটৰ পৰা 8 মিনিট সময় সেক দিবলৈ চেষ্টা কৰিব যেতিয়া অত্যন্ত বেছি বিষ হয় এই এনেধৰণে কৰিলে আপোনালোকে বিষৰ পৰা বাচিবলৈ সক্ষম হ'ব 3 নম্বৰ উপায়টো হৈছে যে আমাৰ নাৰিকল তেল নাৰিকল তেলৰ এনেকুৱা গুণ আছে যি আমাৰ ঘাঁ কিছুমান শুকুৱাবলৈ সহায় কৰে আৰু বিষো কমাবলৈ সহায় কৰে ইনফ্লামেশ্যন ইনফেকশ্যন এনেকুৱা ধৰণৰ প্ৰব্লেমৰ পৰাও আমি বাচিব পাৰোঁ আৰু সেইবাবে সেই অংশত দিনটোত যিমানবাৰ পাৰে 2 বা 3 বাৰ ধৰি সেই অংশত আপোনালোকে নাৰিকল তেল সানিবলৈ চেষ্টা কৰিব আৰু নাৰিকল তেলে ই বহুতখিনি আপোনালোকৰ ঘাঁ ঠিক কৰিবলৈ সহায় কৰিব আন এটা বস্তু যিটো সানিব পাৰে সেইটো হৈছে এল'ভেৰা জেল কোকোনাট অইল বা নাৰিকল তেলৰ দৰে এল'ভেৰা জেলেও একেধৰণেই কাম কৰিব তাৰ উপৰিও কেতিয়াও পায়খানা লগা অৱস্থাত ধৰি নাৰাখিব যিমান সময় আপোনালোকে কণ্ট্ৰল কৰি পায়খানাটো পিছুৱাই সিমানে আপোনালোকৰ পাইলছৰ প্ৰব্লেম বাঢ়ি গৈ থাকিব সেইটোৰ প্ৰতিও গুৰুত্ব দিব আন এটা দৰকাৰী কথা সেইটো হৈছে পানী পানীৰ কোৱাণ্টিটি কমি যোৱাৰ ফলত আমাৰ পায়খানা টান হয় আৰু সেইবাবে যিমান পাৰে 8 গ্লাছৰ পৰা 12 গ্লাছ
কমসে কম দিনটোত পানী খাবলৈ চেষ্টা কৰিব আৰু তেনেধৰণে খালে আপোনালোকৰ কনষ্টিপেশ্যনৰ প্ৰব্লেমৰ পৰা বাচিবলৈ সহায় হ'ব। আন এটা সহজ উপায় হৈছে যে আজিকালি বহুতৰে ৱেষ্টাৰ্ণ কুমুদ আছে য'ত আমি ওপৰত বহি পেলাই পাইখানা কৰা যায়। তেনেধৰণে বহিলে আপোনালোকৰ এটা নিয়ম আছে যিটো নিয়মত আপোনালোকৰ সহজতে পাইখানা ওলাই আহিবলৈ সক্ষম হয়, সেইটো হৈছে যে বহুতে ভৰিৰ তলত এখন সৰু টুল, এখন যিটো আমাৰ কাপোৰ ধোৱা টুল বা পীৰা বুলি ক'ব পাৰোঁ, পীৰাও ল'ব পাৰে, এনেধৰণে ভৰিৰ তলত দি দিব যাতে ভৰিটো অলপ ওপৰলৈ উঠি যায়। ভৰিটো ওপৰলৈ উঠি যোৱাৰ লগে লগে তল পেটত জোৰ পৰে আৰু তেতিয়া সহজতে পায়খানাটো ওলাবলৈ সক্ষম হয়। এইখিনি ক'বলগীয়া আছিলে সাধাৰণভাৱে কেনেধৰণে আমি ইয়াৰ কেয়াৰ ল'ব পাৰোঁ, ঘৰুৱাভাৱে ইয়াক কি কি কৰিব লাগে আৰু এই নিয়মখিনি জনাটো মই অতি দৰকাৰী বুলি ভাবোঁ। এই নিয়মখিনি নজনাৰ ফলতে বহু লোকে এই কষ্টত ভুগি ফুৰে আৰু লগতে তাক মেইনটেইন কৰিবলৈ সক্ষম নহয়। আশা কৰোঁ এই ভিডিঅ'টোৱে বহুতকে সহায় কৰিব আৰু তাৰ বাবে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।